যোৱাকালি গুৱাহাটী ইউনিভাৰ্চিটিৰ এল এল বিৰ ফাইনেল ইয়াৰৰ ৰিজাল্টটো দি হৈছে আৰু এই ৰিজাল্টত দেখা পাইছোঁ আমাৰ আজমল ল' কলেজে এটা ঐতিহাসিক ৰিজাল্ট কৰিছে এই বছৰত এইটো আমাৰ আজমল ল' কলেজৰ কাৰণে দ্বিতীয় বছৰৰ ৰিজাল্ট হয় আৰু এই বছৰ আমাৰ আজমল ল' কলেজে গুৱাহাটী ইউনিভাৰ্চিটিৰ ভিতৰত বেষ্ট কলেজ হিচাপত বিবেচিত হৈছে প্ৰথম স্থান কঢ়িয়াই অনাৰ লগতে প্ৰথম দহটা স্থানৰ পাঁচটাই আজমল ল' কলেজে কঢ়িয়াই আনিছে আৰু আমাৰ 83% ষ্টুডেণ্ট হায়েষ্ট পাৰ্চেণ্টেজ আজমল ল' কলেজে গুৱাহাটী ইউনিভাৰ্চিটিৰ ভিতৰত 5% পাইছে আৰু বাকী কলেজবিলাকতকৈ যথেষ্ট ভাল ৰিজাল্ট তেওঁলোকে প্ৰদৰ্শন কৰিছে যোৱা বছৰ প্ৰথমবাৰৰ কাৰণে আজমল ল' কলেজৰ পৰা প্ৰথম স্থান চতুৰ্থ স্থান আৰু পঞ্চম স্থান পাইছিলে আৰু এইবাৰ প্ৰথম দহজনৰ ভিতৰত পাঁচটা স্থান প্ৰথম স্থানৰ সৈতে আজমল ল' কলেজে কঢ়িয়াই আনিছে আমাৰ আজমল ল' কলেজৰ ষ্টুডেণ্ট মহসিনা ইমতিয়াজ লস্কৰ তেখেতে গুৱাহাটী ইউনিভাৰ্চিটিৰ ভিতৰত প্ৰথম স্থান অধিকাৰ কৰিছে অনিৰ্বাণ ৰয় তেখেতে গুৱাহাটী ইউনিভাৰ্চিটিৰ ভিতৰত থাৰ্ড তেখেতে পজিশ্যন পাইছে আৰু মেহৰুজ বেগম পঞ্চম স্থান অধিকাৰ কৰিছে দৰ্শনা বৰকটকী তেখেতে অষ্টম স্থান অধিকাৰ কৰিছে আৰু সাবি তমন্না খান তেখেতে দশম স্থান অধিকাৰ কৰাৰ লগতে আৰু তিনিজন ষ্টুডেণ্টে প্ৰথম 15 জনৰ ভিতৰত টোটেল 8টা স্থান আমাৰ আজমল ল' কলেজে পাইছে এই যে যিটো ৰিজাল্ট এই ৰিজাল্টটো আমাৰ বিশেষকৈ কৃতিত্ব আমাৰ ষ্টুডেণ্টখিনিৰ আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকল তথা আমাৰ আজমল ল' কলেজৰ প্ৰিন্সিপাল তথা সমূহ শিক্ষকশিক্ষয়িত্ৰী আমি আজমল ফাউণ্ডেশ্যনৰ ট্ৰাষ্টি মহাবদ্ৰুদ্দিন আজমল চাহ মেনেজিং ট্ৰাষ্টি সিৰাজুদ্দিন আজমল চাহাবৰ ফালৰ পৰা আমি সমূহ আজমল ফাউণ্ডেশ্যন পৰিয়ালে আমাৰ আজমল ল' কলেজৰ প্ৰিন্সিপাল শিক্ষকশিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীক অভিনন্দন জাতিছোঁ এই এটা অভাৱনীয় ৰিজাল্ট কঢ়িয়াই অনাৰ কাৰণে তেওঁলোকক যথেষ্ট ধন্যবাদ জাতিছোঁ আমাৰ ট্ৰাষ্টি মহাবদ্ৰুদ্দিন আজমল চাহ আৰু সিৰাজুদ্দিন আজমল চাহাবে এই কলেজখন এষ্টাব্লিছ কৰোঁতে এনেকুৱা এটা সপোন দেখিছিলে যে ইয়াৰ পৰা অতি উন্নতমানৰ লয়াৰ্ছ প্ৰডিউচ কৰা হ'ব যিসকলে সমাজৰ কাৰণে বিশেষকৈ তেওঁলোকে যোগদান আগবঢ়াব আৰু ইতিমধ্যে আমি দেখা পাইছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট উন্নতমানৰ ফলাফল কঢ়িয়াই আনিব আৰম্ভ কৰিছে আমি আশা কৰিছোঁ অহা দিনত আজমল ল' কলেজে গোটেই অসমতে নহয় ভাৰতবৰ্ষৰ ভিতৰত এখন নামজ্বলা অনুষ্ঠান হিচাপে পৰিচিতি লাভ কৰিছে।